আবে কি লৰা, বাপেক পুতেকে একেলগে মদ খায়? তোমাৰ মগজত নহয়, ঘিউ একেবাৰে কম আছে। কিয়, কি কয়হে আপুনি? আমি অহাৰ পিছত পেনড্ৰাইভটো হেৰাল আৰু কম্পিউটাৰত ছেভ হৈ থকা গোটেই ফুটেজবোৰো কোনোবাই ডিলিট কৰি দিলে। কি? হে বাবু, কি ফান্তু পুলিচ! মই চিয়'ৰ এই গেংটোৰ লগত পুলিচৰ নিশ্চয় কিবা ফিটিং আছে। ৰচোন, মাথো তোমাকে বিচাৰে।